সেয়ে পোনপ্ৰথমে মই আপোনালোকক দেখুৱাইছোঁ চাপাত টনা বলেৰো গাড়ীখন অলপ বেয়া হৈ গ'ল, তাকে মেৰামতি কৰিবলৈ লৈ আহিছোঁ মেকানিক ওচৰলৈ। আৰু এয়া দেখিবলৈ পাইছে মেকানিকে কৰচ খুলি আছে, কৰচটো বেয়া হৈ গ'ল, গতিকে সলনি কৰিব লাগিব। আপোনালোকে দেখিবলৈ পাইছেই এয়া মেকানিকে কৰচটো খুলিবলৈ চেষ্টা কৰি আছে। আৰু এয়া আন এজন মেকানিকে আগফালে চকা লগাই দাঙি দিছে, মানে বল জেনটো ঠিকেই আছে নাই চেক কৰিবৰ কাৰণে। আৰু এজন মেকানিকটো পুৰণা ক্ৰছ খুলি আছে নতুন ক্ৰছ লগাবৰ কাৰণে, আপোনালোকে দেখিবলৈ পাইছেই। আৰু এতিয়া ক্ৰছ লগাবলৈ সময় হৈ গ'ল, পুৰণা ক্ৰছটো খোলা হৈ গ'ল। আৰু এয়া চাওক, মই মবিল আনিছোঁ, গিয়াৰ অইল আনিছোঁ, ভুচিং আনিছোঁ আৰু এন আনিছোঁ। এই সকলোখিনি মেকানিকে এতিয়া উলিয়াই আছে পেকেটৰ পৰা আৰু লগাব। নতুন ক্ৰছ আনিছোঁ, আপোনালোকেতো জানেই ক্ৰছ লগাব লাগিব বুলি, মই সকলোখিনি লৈ আনিছোঁ। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে এই ভণ্টি দুজনীয়ে গুল্লা খাই আছে, গৰম বহুত, সেইকাৰণে ময়ো খাম বুলি ওলাই আহিলোঁ। ইতিমধ্যে ভণ্টি দুজনীয়ে খায়েই আছে। গাড়ী মেৰামতি কৰা হৈ গ'ল, এতিয়া গাড়ীখন অলপ ধুৱাবলৈ লৈ আহিছোঁ। গাড়ীখন অলপ লেতেৰা হৈ আছিলে সেইকাৰণে ধুৱাবলৈ লৈ আহিলোঁ। আপোনালোকে দেখিবলৈ পাইছে এয়া পানী মাৰি আছে, গতিকে চাৰিওফালৰ পৰাই পানী মাৰি আছে আৰু তলত নামিও পানী মাৰিব। তলত নামি পানী মাৰিলে মানে তলত লাগি থকা বোকাবোৰ চাফা হৈ যায়। আৰু বাইকখনকো লৈ আহিলোঁ ধুৱাবলৈ, ল'ৰা এজনৰ হতুৱাই বাইকখনকো ধুৱাইছোঁ। চাওক কিমান ধুনীয়াকৈ ধুই দিছে। আৰু এয়া চাওক তলফালৰ পৰা পানী মাৰিছে, ইমান ধুনীয়াকৈ ধুই দিছে, মানে খুব সুন্দৰকৈ ধুই দিয়ে। ইয়ালৈ আহিলে আমাৰ ইটাখোলা বকুলতললৈ, কোনোবা যদি আপোনালোকে ওচৰৰ হয় তেতিয়া আহিব, যদি মোৰ ভিডিঅ'টো চাই আছে ইয়ালৈ। আৰু আবেলি হৈ গ'ল, গাড়ীও ধোৱা হৈ গ'ল, গাড়ীও মেৰামতি কৰা হৈ গ'ল, আবেলি হৈ গ'ল। এতিয়া বাগানলৈ আহিছোঁ, চাহপাত তুলি আছে আমাৰ বাইদেউসকলে, আৰু এই চাহপাতখিনি এতিয়া লৈ যাম ফেক্টৰীলৈ মই, গতিকে বাইদেউসকলে তুলি আছে। আৰু তোলা হৈ গ'ল চাহপাত, চাহপাত এনেকৈ থোৱা হয়। আৰু আমাৰ ইয়াৰ ল'ৰাকেইজনে ভৰাই আছে, ভাইটি তিনিজনে ভৰাই আছে, আৰু অলপ গৰম হৈ যোৱাৰ কাৰণে অলপ ঠাণ্ডা কৰি ভৰাই আছে। আৰু আহি আহি আমি ফেক্টৰী পালোহি, এই চব আনলোড হৈ আছে ফেক্টৰীত চাহপাত। মই ফেক্টৰীলৈ অহাকণ নেদেখুৱালোঁ, মই ডাইৰেক্ট ফেক্টৰী দেখুৱাই দিলোঁ, গতিকে চাওকচোন সেই কিমান লাইন।